টিকটকত ভিডিঅ' কেনেকৈ ভাইৰেল কৰিব। নমস্কাৰ বন্ধুসকল, মই অভি আপোনালোক সকলোকে টেকন'হাব ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। বন্ধুসকল, আপোনালোকে বাৰু টিকটক কৰে নেকি? নিশ্চয় কৰে, কিয়নো আজিকালি সকলোৱে টিকটক কৰে, কিন্তু নিশ্চয় সকলোৱে ভিডিঅ' ভাইৰেল নহয়। তো বন্ধুসকল, আপোনালোকৰ বাবে মই আজি লৈ আহিছোঁ এনেকুৱা 3টা টিপছ, যিকেইটা ইউজ কৰি আপোনালোকে টিকটকত নিজৰ ভিডিঅ'সমূহ ভাইৰেল কৰিব পাৰিব। সেই জানিবৰ বাবে আপোনালোকে মোৰ ভিডিঅ'টো শেষলৈকে চাই থাকক আৰু এনেকুৱা কিছুমান নতুন টিপছ পাবৰ বাবে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। তো তেনেহ'লে বন্ধুসকল, ব'লক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। ট্ৰিক নাম্বাৰ 1 হৈছে অডিয়েন্স ৰিটেনশ্যন। টিকটক আৰু ইউটিউবৰ এলগৰিথমটো প্ৰায় একেই। আচলতে যিবিলাক ভিডিঅ'ৰ অডিয়েন্স ৰিটেনশ্যনটো বেছি, এইবিলাক ভিডিঅ'ই সাধাৰণতে ট্ৰেণ্ডিঙত আহে আৰু ভাইৰেল হয়। টিকটকত ভিডিঅ'বোৰ সাধাৰণতে 15 ছেকেণ্ডৰ হয়, আৰু এই 15 ছেকেণ্ডৰ ভিতৰত যদি আপোনালোকৰ ভিডিঅ'টো মানুহে মিনিমাম 10 ছেকেণ্ডো চায়, তেনেহ'লে আপোনালোকৰ ভিডিঅ'টোৰ ৱাটচ টাইম বাঢ়িব, আৰু ৱাটচ টাইম বঢ়াৰ লগে লগে অডিয়েন্স ৰিটেনশ্যন বাঢ়িব, আৰু অডিয়েন্স ৰিটেনশ্যন বঢ়াৰ লগে লগে আপোনাৰ ভিডিঅ'টো ভাইৰেল হোৱাৰ চান্সটো বেছি হ'ব। মানে কথাটো হ'ল এনেকুৱা যে আপোনালোকৰ ভিডিঅ'বিলাক 15 ছেকেণ্ডৰ, যদি ধৰক ভিডিঅ'টো 15 ছেকেণ্ডৰ ভিতৰত যদি ভিডিঅ'টো 10 ছেকেণ্ডো ভালকৈ চায়, তেনেহ'লে আপোনাৰ ভিডিঅ'টো আগলৈ যোৱাৰ চান্স বহুত বেছি। মানে আপোনাৰ যেতিয়া আপোনাৰ ভিডিঅ'টো 10 ছেকেণ্ড চাব, তেতিয়া আপোনাৰ ৱাটচ টাইম বাঢ়িব, আৰু তেতিয়া আপোনাৰ অডিয়েন্স ৰিটেনশ্যনটো বাঢ়ি যাব। গতিকে টিকটকে আপোনাৰ ভিডিঅ'টো বেলেগ মানুহৰ ওচৰত বেছিকৈ পঠিয়াব। মানে যদি আপোনাৰ ভিডিঅ'টো 5জন মানুহে ভালকৈ কমপ্লিটকৈ চায়, তেতিয়া টিকটকে আৰু 20জন মানুহৰ ওচৰত সেই ভিডিঅ'টো পঠিয়াব। সেইকাৰণে আপোনালোকে ভিডিঅ'টো এনেকৈ বনাব লাগিব যাতে মানুহে আপোনাৰ ভিডিঅ'টো শেষলৈকে চায়। তাৰ কাৰণে আপোনালোকে আপোনালোকৰ ভিডিঅ'ত এনেকুৱা কিছুমান টেকনিক এপ্লাই কৰিব লাগিব যাতে আপোনালোকৰ ভিডিঅ'টো ছাছপেন্সত থাকে। মানে আপোনালোকৰ মানুহে যিটো মানুহে বেছিকৈ চাই থাকিব বিচাৰে, মানে ধৰক লাষ্টত কি হ'ব এনেদৰে শেষলৈকে মানুহে ভিডিঅ'টো যেতিয়া চাব, আপোনালোকৰ ভিডিঅ'টো ৱাটচ টাইম বাঢ়ি যাব, আৰু লগে লগে আপোনাৰ ভিডিঅ'টো ভাইৰেল হোৱাৰ চান্সটো বহুত বাঢ়ি যাব। সেইকাৰণে আপোনালোকে ভিডিঅ' এনেকুৱা বনাব যাতে আপোনালোকৰ ভিডিঅ'ৰ ৱাটচ টাইম বেছি হয়, মানে বেছিভাগ মানুহে আপোনালোকৰ ভিডিঅ'টো শেষলৈকে চায়। টিপছ নাম্বাৰ 2, আপোনালোকে ভিডিঅ' বনাওঁতে সাধাৰণতে বেছিভাগ নতুন ছং চিলেক্ট কৰিব লাগিব। নতুন ছঙৰ ওপৰত ভিডিঅ' বনালে সাধাৰণতে ভিডিঅ'বিলাক হিট হয়, আৰু নতুন ছং নহ'লেও আপোনালোকে এনেকুৱা কিছুমান ইউনিক গান ক্ৰিয়েট কৰিব লাগিব, যিবিলাক গানৰ ভিডিঅ' টিকটকত বেছিকৈ নাই। মানে তেনেকুৱা গানৰ ওপৰত যদি আপুনি ভিডিঅ' বনায়, তেতিয়া আপোনাৰ ভিডিঅ'টো ভাইৰেল হোৱাৰ চান্স বহুত বেছি। আৰু সেইকাৰণে আপোনালোকে ভিডিঅ' বনাওঁতে কিছুমান ভাল গান চিলেক্ট কৰি ল'ব। এনেই আপোনালোকে যেতিয়া আলটু ফাল্টু গানৰ ওপৰত যদি ভিডিঅ' বনায়, এনেও মানুহে আপোনালোকৰ ভিডিঅ'বিলাক বেছিকৈ নাচাব। সেইকাৰণে আপোনালোকে কিছুমান ভাল পুৰণা হ'লেও আপোনালোকে বহুত ভাল কণ্টেণ্ট থকা গান চিলেক্ট কৰি তাৰ ওপৰত আপোনালোকে ভাল নিজৰ কণ্টেণ্ট ভালকৈ বনাই এটা ভাল ভিডিঅ' বনাব। তেতিয়া আপোনালোকৰ ভিডিঅ'টো বহুত মানুহে চাব, আৰু যেতিয়া বহুত মানুহে চাব, আপোনালোকৰ ভিডিঅ' নিশ্চয় ভাইৰেল হ'ব। টিপছ নাম্বাৰ 3, বন্ধুসকল, আপোনালোকে নিশ্চয় দেখিছে টিকটকৰ এটা ট্ৰেণ্ডিং পেজ আছে। সেই ট্ৰেণ্ডিং পেজত থকা ভিডিঅ'বিলাকৰ দৰে আপোনালোকে তেনেধৰণে ভিডিঅ' বনাব লাগিব, কিন্তু কণ্টেণ্ট বেলেগ বনাব, কিন্তু সেইটো গানৰ ওপৰতে আপোনালোকে ভিডিঅ' বনাব লাগিব। মানে টিকটকৰ ট্ৰেণ্ডিং পেজত থকা ভিডিঅ'সমূহ হ'ল টিকটকে যিবিলাকক বেছি প্ৰমোট কৰে, সেইবিলাক ভিডিঅ'টো ট্ৰেণ্ডিং পেজত আহে। গতিকে আপোনালোকে ট্ৰেণ্ডিং ভিডিঅ'সমূহৰ নিচিনা তেনেকুৱা ভিডিঅ' বনাব লাগিব, ভাল কণ্টেণ্টে, তেতিয়া আপোনালোকৰ ভিডিঅ'টো ভাইৰেল হোৱাৰ চান্স বেছি। বন্ধুসকল, এই আছিল আজিৰ টিকটকৰ 3টা টিপছ। কিন্তু মষ্ট ইম্পৰ্টেণ্ট টিপছটো হ'ল আপোনাৰ ৱাটচ টাইম। গতিকে আপোনালোকে যেনেকৈ হ'লেও আপোনালোকে ভাল ভিডিঅ' ক্ৰিয়েট কৰি আপোনালোকৰ ভিডিঅ'ৰ ৱাটচ টাইমটো বঢ়াবই লাগিব, তেতিয়া আপোনালোকৰ অডিয়েন্স ৰিটেনশ্যনটো বাঢ়িব, তেতিয়া আপোনালোকৰ টিকটকৰ ভিডিঅ' ভাইৰেল হ'বই। বন্ধুসকল, আজিলৈ ইমানেই। যদি ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।